لا يذوقون فيها بردا ولا شرابا. আৰু এই যে হিমালংঘনকাৰীসকল, এই অত্যাচাৰীসকল, মানে যিসকল জাহান্নামত অৱস্থান কৰিব, ইয়াবিলাকে লা য়াযুকুনা ফিহা, মানে তাত গৈ তেওঁলোকে একো আস্বাদন নকৰে, টেষ্ট নকৰে, কুচ চখেগা নেহি, বাৰদাও ৱালা শৰাবা, কোনো শীতল কোনো বস্তু অথবা পানী জাতীয় কোনো বস্তু, কোনো পনীয় কোনো ড্ৰিংক তেওঁলোকে নাপাব জাহান্নামত। কিন্তু যুগ যুগান্তৰ তেওঁলোক থাকিব, এইবোৰ বস্তু নাপায়, যিবোৰ দ্বাৰা তেওঁলোকে অলপ ছেটিছফেকশ্যন তেওঁলোকে লাভ কৰিব পাৰিব, এনেকুৱা কোনো বস্তু তেওঁলোকে তাত নাপাব। হ্যাঁ পাব, কিন্তু পিছৰ আয়াতত চাওক, ইল্লা হামিমাও ওয়াগাসাক, ইল্লা কিন্তু পাব, ইল্লা মানে একসেপ্ট, ই এক্স সি ই পি টি, একসেপ্ট মানে বাহিরে, তাত একোৱে তেওঁলোকে টেষ্ট নকৰে, একোৱে তেওঁলোকে পান কৰিব নোৱাৰে, ঠাণ্ডা আৰু পানী জাতীয় বস্তু, কিন্তু বাদে ইল্লা হামিম ওয়াগাসাকা, গরম পানি, ফুটন্ত গরম পানি আর পুজ, যুর ঘাসা হলে মানুষের গার পর ওলায়, এইবুর পাব, ঠান্ডা পানীয় কোনো বস্তু না পাব, কিন্তু পাব কেবলমাত্র ফুটন্ত গরম পানি আর পুজ, যেতে পানির পিয়াহত অস্থির হয়ে যাব, তেতিয়া আল্লাহ রাব্বুল আলামিনর ফেরিস্তা সকলে ইয়াওলোকক কি দিব, যে ফুটন্ত গরম পানি আর পুজ খাবলৈ দিব। আৰু এইটোৱেই হৈছে এওঁলোকৰ বাবে উপযুক্ত প্ৰতিফল। দুনিয়াত তেওঁলোকে যি বাহাদুৰী দেখুৱাইছিল, যিদৰে আল্লাহৰ আয়াতক অৱমাননা কৰিছিল, যিদৰে ইছলামৰ কথাবোৰক তেওঁলোকে গুৰুত্ব দিয়া নাছিল, তো এইটো তেওঁলোকৰ কাৰণে উপযুক্ত প্ৰতিফল। তেওঁলোকে যি বেয়া কাম কৰিছিল তাৰ প্ৰতিফল এইটো, উপযুক্ত, এইটোৱে পাৰ্ফেক্ট প্ৰতিফল। পিছৰ আয়াতত চাওক, ইন্নাহুম কানু লা ইয়াৰজুনা হিসাবা, আৰু এওঁলোকে কোনো আশাই কৰা নাছিল, ইন্নাহুম কানু লা ইয়াৰজুনা হিসাবা, যে হিচাপ যে এদিন হ'ব, এই হিচাপৰ আশা তেওঁলোকে কৰা নাছিল, বা এই সম্পৰ্কে তেওঁলোকে ধাৰণাই কৰা নাছিল যে আমি এদিন হিচাপ দিব লাগিব, আজি যে অত্যাচাৰ কৰি আছোঁ জনগণৰ ওপৰত, আজি যে মানুহৰ ধন হা মাল লুট কৰি আছোঁ, আজি যে মানুহক কষ্ট দি আছোঁ, আল্লাহৰ যে অবাধ্যতা কৰি আছোঁ, এদিন যে হিচাপ হ'ব, এই বিষয়ে এওঁলোকে চিন্তাও কৰা নাছিল, কোনো আশাও কৰা নাছিল যে এনেকুৱা এটা দিন আহিব। আৰু এইটো চিন্তা যদি কাৰোবাৰ মাজত থাকে, ইয়াৰ দ্বাৰা জুলুম নহ'ব, অত্যাচাৰ নহ'ব, ইয়াৰ দ্বাৰা গুণাহ নহ'ব। পিছত চাওক, ৱাকাযযাবূ বিআয়াতিনা কিযযাবা, আৰু এওঁলোকে কি কৰিছিল, আমাৰ আয়াতসমূহ, ইয়ানি কোৰআনৰ আয়াতসমূহ আল্লাহ ৰাব্বুল আলমিনে কৈছে, মোৰ যে নিদৰ্শন, এইবোৰক এওঁলোকে অস্বীকাৰ কৰিছিল, কিযযাবা, এই এই জালিমসকলে এইবিলাক কৰিছিল। ৱাকুল্লা শাইইন আহছাইনাহু কিতাবা, কিন্তু আমি সব লিখি ৰাখিছোঁ, ৱাকুল্লা শাইইন আহছাইনাহু কিতাবা, আমি সব এক কিতাব আকাৰে আমি সব লিখিত লিপিবদ্ধ কৰি ৰাখিছোঁ, সংৰক্ষণ কৰি ৰাখিছোঁ, এটা এটা জুলুম, এটা এটা অসৎ কাম, এটা এটা বেয়া কাম, গুণাহৰ কথা আমি সব লিখি ৰাখিছোঁ। আমি সকলোৱে জানো যে আমাৰ লগত আল্লাহ ৰাব্বুল আলমিনে দুটা দুজন ফিৰিস্তা ৰাখি দিছে, সন্মানিত দুই ফিৰিস্তা, তো এওঁলোকে সব লিখা, আমি যি ভাল আৰু বেয়া কৰোঁ, তো এইদৰে লিখা সবৰ লগতে আছে, যিমান ভাল মানুহ থাকক অথবা বেয়া মানুহ থাকক, সকলো মানুহৰ লগতে এই দুজন ফিৰিস্তা আছে। তো আল্লাহ ৰাব্বুল আলমিনে কৈছে যে আমি সব লিখি ৰাখিছোঁ, সব সংৰক্ষণ কৰি ৰাখিছোঁ। ফাযুকু ফালান নাযীদাকুম ইল্লা আযাবা, ফাজুকু এতিয়া সোৱাদ গ্ৰহণ কৰা, এতিয়া মজা লোৱা, ফালান নাযীদাকুম ইল্লা আযাবা, আমি তোমালোকক একোৱে বঢ়াই নিদিওঁ, কেৱলমাত্ৰ আযাব, মানে শাস্তিৰ বাহিৰে আমি আৰু একোৱে তোমালোকৰ বাবে বঢ়াই নিদিওঁ। চাওক, যেতিয়া মানুহ কষ্ট পাই থাকে আৰু তেতিয়া তাক কোৱা হৈ যায় আৰু এতিয়া মজা পাই আছো, তো এইদৰে ক'লে মানুহৰ কষ্ট আৰু দ্বিগুণ হৈ যায়, তো এই জাহান্নাম তেওঁলোকে ইমান আজাব পাই থাকিব, আৰু তেতিয়া তেওঁলোকক কোৱা হ'ব যে এতিয়া মজা লওক, তহঁতক আৰু একোৱে বৃদ্ধি কৰা নহ'ব কেৱলমাত্ৰ শাস্তিৰ বাহিৰে। চাওক তেতিয়া তেওঁলোকৰ কি পৰিস্থিতি হ'ব, তেতিয়া এই অহংকাৰ নাথাকিব যিটো আজি দুনিয়াত তেওঁলোকে কৰি আছে। আল্লাহ আল্লাহ আমাক তাৰ পৰা ৰক্ষা কৰক। এইবাৰ আল্লাহ ৰাব্বুল আলমিনে জাহান্নামীসকলৰ বৰ্ণনা কৰিলে, এতিয়া আল্লাহ ৰাব্বুল আলমিনে জান্নাতৰ যিসকল বাহিন হ'ব, এওঁলোকৰ কেনেকুৱা সুন্দৰ জীৱন হ'ব, এই সম্পৰ্কে আলোচনা কৰি আছে, যাতে মানুহ নিৰাশ হৈ নাযায়, যাতে গুণাগাৰসকল নিৰাশ হৈ নাযায় যে আমাৰ এই শাস্তি হ'ব, আমাৰ কোনো উপায় নাই। সেইকাৰণে লগে লগে আল্লাহ ৰাব্বুল আলমিনে এইবাৰ জান্নাতৰ বৰ্ণনা দি আৰম্ভ কৰিলে,
যদি ভাল কাম কৰি যাও তেনেহলে এই এই ফলাফল তোমালোকে ভোগ কৰিব পাৰিবা চাওক কি ইন লিল মুত্তাকিন মাফাজা আৰু মুত্তাকি সকলৰ বাবে আছে সাফল্য সাকসেসফুল এটা লাইফ সাকসেস আছে মুত্তাকি সকলৰ বাবে যিসকল পৰহেজগাৰ যিসকলে আল্লাহক ভয় কৰে এওঁলোকৰ বাবে আছে সাফল্য সাকসেস হাদাইক ওয়া আনাবা এওঁলোক থাকিব হাদাইকা মানে বাগানসমূহৰ মাজত বাগ বাগিচাৰ মাজত থাকিব আৰু ইয়াৰ তেওঁলোকৰ চাৰিওফালে থাকিব আনাবা আঙুৰসমূহ আঙুৰ আঙুৰৰ গছ এনেকুৱা থাকিব স্পেচিয়েল ফল থাকিব ৱাকাৱাইবা আত্ৰাবা আৰু সমবয়স্কপূৰ্ণ যুৱতী তৰুণী থাকিব মানে চাওক আপোনাক যদি চব ফেচিলিটি দিয়া হয় এনেকুৱা এটা দুনিয়াত দিয়া হয় য'ত সকলো ধৰণৰ ফেচিলিটি আছে আপুনি যি বিচাৰে তাত আছে কিন্তু কোনো আপোনাৰ ৱাইফ নাই তেনেহ'লে এই পৃথিৱীৰ শান্তি কিন্তু শান্তি নহ'ব তো আল্লাহ ৰাব্বুল আলামিনে জান্নাতৰ হুৰ দ্বাৰা বিভিন্ন সুন্দৰী সমবয়স্ক যুৱতী হুৰ আল্লাহ ৰাব্বুল আলামিনে সেই মুত্তাকিক বিয়া পঢ়াই দিব তো তেতিয়া সেই শান্তি আৰু যিকোনো বৃদ্ধি হৈ যাব আৰু হুৰৰ বৰ্ণনা এক বিহাত বৰ্ণনা আছে কিন্তু আমি ইয়াত ইমান বেছিকৈ আলোচনা নকৰোঁ আমাৰ এই চোৰা শেষ কৰিব লাগিব তো সমবয়স্ক থাকিব তেওঁলোক সমবয়সীয়া আৰু এওঁলোক যৌৱনা তো যৌৱন পৰিপূৰ্ণ থাকিব এওঁলোকৰ মাজত আৰু জান্নাত যিসকলে যাব পুৰুষসকলো এনেকুৱা যৌৱন থাকিব আৰু এওঁলোককো বহুত হেণ্ডচম কৰি দিয়া হ'ব তো জান্নাতত গ'লে মানুহৰ দাড়ি নাথাকিব মানুহ ইমান বয়সীয়াল নাথাকিব চব ইয়ং হৈ যাব আৰু সুন্দৰ চেহেৰা থাকিব কোনো দুৰ্গন্ধ নোলাব গাৰ পৰা আৰু মহিলাসকল তৰুণীসকলকো বহুত সুন্দৰ কৰি দিয়া হ'ব অত্যন্ত সুন্দৰ চেহেৰা তেওঁলোকক দান কৰা হ'ব তাৰপিছত চাওক ৱাকা চেং বিহাক আৰু পাণ পত যিবিলাক পাণ পাত্ৰ হ'ব এইবোৰ পৰিপূৰ্ণ হ'ব চৰবতৰ দ্বাৰা পনীয়ৰ দ্বাৰা পানীজাতীয় বিভিন্ন চৰবত থাকিব আৰু এইবোৰ পৰিপূৰ্ণ থাকিব লা ইয়াসমাউনা ফীহা লাগৱা ৱা লা কিযাবা আৰু জান্নাতত তেওঁলোকে কোনো অনৰ্থক কথা নুশুনিব আৰু কোনো মিছা কথা তেওঁলোকে তাত শুনা নাপাব যিবোৰ অপ্ৰয়োজনীয় কথা এইবোৰ কিন্তু এটা বৰিং বস্তু আপুনি অপ্ৰয়োজনীয় ধেমালি এইবোৰ এটা বিৰক্তজনক বস্তু বিৰক্তিকৰ বস্তু তো এইবোৰ জান্নাতত নাথাকিব আৰু কোনো আপোনাৰ ওপৰত কোনো মিছা ইলজাম নলগাব মানে শান্তিময় এটা জীৱন তেওঁলোকে লাভ কৰিব কোনো ধৰণৰ অযথা কথা আৰু মিথ্যা বাক্যলাভ তেওঁলোকে তাত শুনিব নাপাব জাযাআম মিন ৰব্বিকা আতাআন হিসাবা আৰু এয়া হ'ব যথোচিত পুৰস্কাৰ জাযাআম মিন ৰব্বিকা আপোনাৰ প্ৰভুৰ তৰফৰ পৰা এয়া হ'ব উপযুক্ত যেনেকৈ জাহান্নামীসকলক উপযুক্ত শাস্তি দিয়া হ'ব ঠিক তেনেদৰে জান্নাতীসকলকো যথোচিত পুৰস্কাৰ তেওঁলোকক দান কৰা হ'ব আতাআন হিসাবা যথোচিত পুৰস্কাৰ আপোনাৰ জাযাআম মিন ৰব্বিকা আপোনাৰ প্ৰভুৰ তৰফৰ পৰা এয়া হ'ব পুৰস্কাৰ আতাআন হিসাবা পৰিপূৰ যথোচিত মানে এনাফ হ'ব যি পুৰস্কাৰ আল্লাহ দিব সেই এনাফ হ'ব